ৱেলকাম বেক টু মাই ইউটিউব চেনেল, ইজ মি দীপাংকৰ। আজি এটা নতুন ভিডিঅ'লৈ আপোনালোককে আকৌ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ। আজি গৈ আছো কলেজলৈ, কাৰণ কলেজত এলুমনি মিট পাতিছে, মানে ডিপাৰ্টমেণ্ট ৱাইজ পাতি আছে বৰ্তমান। মে বি যিহেতু আমাৰ কলেজখন গল্ডেন জুবলি পাতিব ওলাইছে, সেইবাবে হয়তো মিটিংটো হ'ব পাৰে, নাজানো। তো আপোনালোকক দেখুৱাম মই তাতে কি কি হয় কি কি নহয়, তো কি কি মিটিংটো কি কাৰণত মাতিছে এৰেঞ্জ কৰিছে চাওঁ। তো আপোনালোকে মোৰ লগত থাকক, স্কিপ নকৰিব ভিডিঅ'টো। তো মই আপোনালোকক দেখুৱাম প্ৰগ্ৰামটো কেনেকুৱা হয় কি নহয়, তো চাই থাকক। এইটো হৈছে কলেজ ৰোড আমাৰ, আৰু অলপ আগতে আমাৰ কলেজখন, কিন্তু মই কলেজত নোসোমাওঁ ডাইৰেক্ট, এতিয়া এজন ফ্ৰেণ্ড এজনী পিক আপ কৰিব লাগিব, তাৰপিছতহে মই যাব পাৰিম। তো এইটোৱে কলেজ এৰিয়া বাউণ্ডাৰী আমাৰ, ষ্টাৰ্ট হৈ গ'ল। স্পীড ব্ৰেকাৰ আছে আগত, মেইনলি আমাৰ কলেজ গেট চাৰিখন, এইখন এখন, এইখন কলেজ আমাৰ, এইখন ফাৰ্ষ্ট গেট, আৰু আগত আছে দেখুৱাইছোঁ মই। তো এইখন হৈছে কলেজৰ ছেকেণ্ড গেট, আমি এইপিনে সোমাওঁ। আৰু এখন আছে, আৰু দুখন আছে একচুৱেলি, মোৰ ফ্ৰেণ্ডজনী পিক আপ কৰি আহোঁ, তাৰপিছত আমি কলেজত সোমাম। তো এইখন গেট বৰ্তমান বেয়া হৈ আছে, আৰু এখন লাষ্ট গেট, হোষ্টেল গেট। ফ্ৰেণ্ডজনী পিক আপ কৰি লওঁ, ক'ত গ'ল বা তাই, এইখিনিতে ঘৰ বাৰু তাইৰ, এইখিনি দুধনৈ খাৰা বুলি কোৱা হয় দেই। দেখি নাপাইছোঁ দেখোন, ৰাস্তাতে ওলাই আহিছোঁ কৈছিলে। আহিলি, আহ, তাইক পিক আপ কৰি আনিলোঁ, এতিয়া যাম আমি ডাইৰেক্ট ছেকেণ্ড গেটৰে সোমাম। তো আহি পালোঁ আমি গেট, এণ্ট্ৰি কৰিম এতিয়া, আৰু প্ৰগ্ৰামবোৰ কেনেকুৱা হৈ আছে চাম বাৰু। তো আহিলোঁ, গাড়ীখন পাৰ্কিং কৰিলোঁ প্ৰথমতে, তাৰপিছত যাওঁ ক'ত প্ৰগ্ৰামটো হৈ আছে চাওঁ। পাৰ্পাছ হ'ল ৰুম এ পি, ইয়াতে প্ৰগ্ৰাম হ'ব। অলপ আহি পৰা দেৰি হৈ গ'ল, মৌনতা অৱলম্বন সেই মহান ব্যক্তিসকলৰ কাৰণে যিসকলে দুধনৈ কলেজৰ কাৰণে বহুত কৰি গৈছে। তো মৌনতা অৱলম্বন এক মিনিটৰ কাৰণে কৰি গৈছে, তাৰপিছত আকৌ দেখুৱাই আছোঁ আপোনালোকক প্ৰগ্ৰামটো। আমি আপোনালোকক সকলোকে একগোট কৰি আমাৰ প্লেটফৰ্মত আনিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ। মেইন উদ্দেশ্যটো হ'ল আমাৰ গোল্ডেন জুবলি আহি আছে, অহা আগষ্ট 4 তাৰিখৰ পৰা আৰম্ভ হ'ব। আমাৰ অধ্যক্ষ মহোদয়ে কৈছে গোটেই বছৰটোৰা প্ৰগ্ৰাম আৰম্ভ হ'ব, 22 চনৰ 4 আগষ্টৰ পৰা 23 চনৰ 4 আগষ্টলৈকে বিভিন্ন প্ৰগ্ৰামেৰে। আজিৰ এই সভাৰ উদ্দেশ্যখিনি হয়তো আপোনালোকে গম পালে, বড়ো ছাৰে আমাক ক'লেই যে বছৰজোৰা প্ৰগ্ৰাম হ'ব গল্ডেন জুবলি চেলিব্ৰেশ্যন 4 আগষ্টৰ পৰা। তো লেকচাৰ পিছত শুনিম, অলপ বাহিৰত ঘূৰি আহোঁ, আমাৰ কলেজখন চাওক। আপোনালোকে গেটেৰে সোমাই অহাৰ পিছত এইটো আমাৰ ফাৰ্ষ্ট এণ্ট্ৰেঞ্চ, মানে আমাৰ ডিপাৰ্টমেণ্ট জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্ট এন্থ্ৰপলজি আৰু অফিচ, এইপিনে সোমাই যাব পাৰি। তো আপোনালোকে চাই থাকক, এইবিলাক ধুনীয়া মানে ডেকৰেশ্যন কৰিছে, আমি থাকোঁতে নাছিলে বাৰু, কিন্তু এতিয়া ধুনীয়া লাগি গৈছে। আৰু ইপিনে আছে সৰস্বতী মন্দিৰ, আপোনালোকক দেখুৱাইছোঁ ৰ'ব। তো হৈছে সৰস্বতী মা আমাৰ দুধনৈ মহাবিদ্যালয়ৰ। তো বেলেগ কলেজত আছেনে নাজানো, কিন্তু আমাৰ দুধনৈ মহাবিদ্যালয় আপোনালোকে দেখিবই। মহাবিদ্যালয় চৌহদত স্মাৰ্ট মোবাইল ফোনৰ ব্যৱহাৰ নিষিদ্ধ কৰা হৈছে, কৰিব আৰু আপোনালোকে যদি ভিডিঅ'টো চাই আছে ব্যৱহাৰ নকৰিব। এইটো কিটো আছিলে, উৰণীয়া, সেইটো দুধনৈ কলেজত এবাৰ আহিব যদি আপোনালোকে অহা নাই। অঁ, উৰণীয়া সেইটো আছিল না, এইপিনে হৈ আছে পদক্ষেপ, লাজুকি লাজুকি কৰি পেলাই। এইখন হৈছে একচুৱেলি ভিউ পইণ্ট দুধনৈ মহাবিদ্যালয়ৰ, যেতিয়া ডক্টৰ গোপাল ফুকন অধ্যক্ষ আছিলে এইখন কলেজৰ। তো তেতিয়া তেওঁ আৰু হয়তো আৰু আন শিক্ষক লগত লগ লাগি বনাইছিলে, একদম ধুনীয়া। মানে আপোনালোকে যদি কেতিয়াবা দুধনৈ কলেজ ভিজিট কৰে, এইটোত আহিব পাৰে আপোনালোকে, কিমান ধুনীয়া, মানে ডলফিন কিবা কিবি ইয়াতে টাইলছেৰে লগাইছে, আৰু চাব আপোনালোকে। ডলফিন নাই বাৰু, কিন্তু ভাল লাগে আৰু ইয়াতে আহি পেলাই। এইখন
ফার্স্ট গেট মই যে দেখাইছি আপোনালোকক আগতে এটো কাঠৰ আছিল এতিয়াতো ধুনিয়া পকী হৈ গল বাৰু আৰু কি কম আৰু কি ধুনিয়া বনাইছে নহয় দুধনৈ মহাবিদ্যালয় আহিব এবাৰ চাব এবাৰ আহি পেলাই আৰু মৰমী মৰমী আৰু হেমন্ত জানা এই কণী খাব পাৰে দুখ মৰমীৰ কণী খাব পাই দুখ মাংস ভাবিছিলে এক্সপেক্টেশ্যন কিন্তু মাংস নাছিলে ৰ'ব অঁ এইবাৰ এবাৰ সভাপতি আমাৰ পৰা দুধনৈ মহাবিদ্যালয়ৰ প্ৰথম সভাপতি এওঁ সুদীপ্ত ৰাভা নমস্কাৰ অঁ তেওঁ মানে আমাৰ দুধনৈ মহাবিদ্যালয়ৰ সভাপতি নাছিলে তো 2017 আছিল না 2015-16 মানে প্ৰথম সভাপতি মানে আগত সভাপতি মানে গোপাল ফুকনে আছিলে তো তাৰপিছত ষ্টুডেণ্টক দিয়া হৈছে সভাপতি পদটো তো এওঁৱে প্ৰথম আছিলে সুদীপ্ত ৰাভা আৰু মই দুধনৈ মহাবিদ্যালয়ৰ সাধাৰণ সম্পাদক আছিলোঁ 17-18 বৰ্ষত যিহেতু প্ৰগ্ৰাম শেষ হোৱা নাছিলে আমাৰ জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্টৰ মাইনাসকলে ইমান দিনৰ পৰা নৃত্য প্ৰদৰ্শন কৰিবলৈ ৰিহাৰ্চেল কৰিছে তো তেওঁলোকৰ নৃত্য চাওঁ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই পেলাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কৰি দিব তোমালোকৰ গানটো লগালে কপিৰাইট লাগিব চ' সেইটো কাৰণে মোৰ মিউজিকটোৱে লগাই দিছোঁ যাতে কপিৰাইট নালাগে তো এনেকৈয়ে না উপায় নাই আৰু অসমৰ ছাৰে কাণত বা কি গুণগুণাইছে তেওঁলোকেহে জানিব আৰু আমাৰ নতুন মেম মই চিনি নাপাওঁ আজি চিনি পালোঁ আৰু মেমক প্ৰগ্ৰাম চলি আছে আৰু চাই থাকক আপোনাক দিয়া আৰু আমাৰ বোলে বইজ নোট এলাউড কৰি দিছে ছোৱালীবিলাকে ইমান নাইন চাপি হৈছে দেই মোৰ মেট জিঅ'গ্ৰাফি মেট জ্যোতিৰ্ময় কি আজি ফটোগ্ৰাফাৰ নেকি হা জ্যোতিৰ্ময় ফটোগ্ৰাফাৰ নেকি অ' ভিডিঅ' হেডছেট তেৰিকা তো এয়াই আৰু আমাৰ দুধনৈ মহাবিদ্যালয়ৰ পৰিৱেশ কলেজৰ কেম্পাছ আপোনালোকক দেখুৱাব পাৰিলোঁ নে নাই নাজানো কিন্তু চেষ্টা কৰিছোঁ কিবা এটা দেখুৱাবলৈ তো আমি এইবিলাকতে বাইক পাৰ্কিং কৰি আড্ডা মাৰিছিলোঁ ভাল লাগিছিলে কলেজৰ দিনবোৰ শেষত ছাৰহঁতৰ লগত নাচিম পিছত ঘৰলৈ যাওঁ 16-17 May এছ প্ৰগ্ৰামটো এইখিনি আছিলে আজি আশা কৰোঁ আপোনালোকে ইমান ধুনীয়াকৈ দেখুৱাব নোৱাৰিলোঁ কেতিয়াবা ড্ৰোন লৈ পেলাই ইয়াতে শ্বুট কৰিম ধুনীয়াকৈ কলেজৰ ভিউটো দেখুৱাম কাৰণ কলেজটো বহুত ধুনীয়া আপোনালোকে এবাৰ যদি বহুত দিন অহা নাই তেতিয়াহ'লে দুধনৈ মহাবিদ্যালয় আহিব ধুনীয়া লাগিছে তো বেছি নকওঁ আৰু তো বাই গাইছ